ডিব্ৰুগড়ৰ বি চি পি এলত প্ৰকাণ্ড নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ। লেপেটকটা গ্ৰেছ কেৰকাৰৰ বি চি পি এলত কেইবামাহ ধৰি মুক্তমনে বিচৰণ কৰি আছিল নাহৰ ফুটুকী বাঘজনী। বি চি পি এলৰ কৰ্মচাৰীয়ে প্ৰায় প্ৰত্যক্ষ কৰি থকা জিলা বন বিভাগৰ কাৰ্যালয়ত আবেদন কৰাৰ পাছতে বন বিভাগৰ ফালৰ পৰা প্ৰায় 10 দিন আগতে নাহৰ ফুটুকী বাঘজনীক ধৰিবলৈ পিঞ্জৰাপথে ৰাখিছিল আৰু আজি পুৱা ভাগত মাইকীয়ে নাহৰ ফুটুকী বাঘজনী পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হয়। বৰ্তমান ট্ৰেংকুলাইজ কৰি জকাই খণ্ড বিষয়া কাৰ্যালয়ত ৰাখিছে যদিও পৰৱৰ্তী সময়ত দিহিংমুখ বনাঞ্চল বা জয়পুৰ অভয়াৰণ্যত এৰি দিয়াৰ কথা বন বিভাগৰ বিষয়াই জানিবলৈ দিয়ে। এখন এপ্লিকেশ্যন দিছিলোঁ আমাৰ অফিচলৈ, তাৰ হেৰিত আমি এটা পিঞ্জিয়া পাতিব গৈছিলোঁ সপ্তাহদিনমান হ'ল। তাৰপিছত আজি ৰাতিপুৱা 5:30 বজাত আমাক খবৰ দিয়ে যে পিঞ্জিয়াবদ্ধ হৈছে বুলি। সেই খবৰ পাই আৰু আমি টীমটো লৈ গৈ আনি জকাইত ৰাখিছোঁ এতিয়া বৰ্তমান। তাৰপৰা আমি হয়তো দিহিংমুখত মেলিব পাৰোঁ, নহ'লে জয়পুৰ লৈ যাব বুলি ভাবিছোঁ আৰু। বিশেষকৈ বাঘটো তাত যিহেতু পি চি পিলৰ আশে পাশে তাত ৰাইজৰ অসুবিধা সন্মুখীন হ'ব লগা হৈছিলে নেকি বাঘটোৰ কাৰণে? তেনেকৈ এনেই বি চি পিলৰ তেনেকৈ আঘাতপাতটো হোৱা নাই। তেখেতলোকৰ কৰ্মচাৰীবিলাকে ডেইলি দেখে আৰু ৰাস্তাত মানে অহা যোৱা কৰি থাকে, সেইটো কাৰণে আমি মানে তেখেতলোকে কৈছিলে আমাক যে পিঞ্জিয়া এটা আৱশ্যক হৈছে বুলি। তেতিয়া সেই তেনেকৈ মানে সিহঁতে এপ্লিকেশ্যন দিলে আমি সেই পিঞ্জিয়া পাতিলোঁ আৰু। এনেই কিমানমান বয়স হৈছে আপোনালোকৰ আনুমানিক? আনুমানিক 4 বছৰমান হ'ব লাগে আনুমানিক। আৰু আৰু এনেই থকা সন্দেহ কৰা হৈছে নেকি আপোনালোকে? তেখেতলোকে কোৱা মতেতো আৰু আছে বুলি কৈছে, সেইটোৱে আৰু।